নমস্কাৰ আফটাৰনুন এক্সপ্ৰেছ চাবলৈ আৰম্ভ কৰিছে আপুনি মই কৃপাঞ্জল প্ৰাসমুখে বাক্সা জিলাৰ তামুলপুৰতো এতিয়া অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি আপোনাক শেহতীয়া স্থিতি দেখুৱাম তামুলপুৰ মহকুমাৰ 19খনকৈ গাঁও এতিয়া পানীৰ কবলত পৰিছে পাগলাদিয়া হওক বৰলিয়া হওক বৰনদী হওক শুকলাই নৈৰ পানীয়ে প্লাবিত কৰিছে মহকুমাটো ইতিমধ্যে বানপানীৰ মাজত আবদ্ধ লোকক উদ্ধাৰৰ বাবে নামিছে এছডিআৰএফৰ লগতে স্থানীয় স্বেচ্ছাসেৱী সংগঠন তামুলপুৰৰ চাপাতল হোৱাকুচি বৰবিলা তেতেলি তলিগুৰি এইসমূহ গাঁৱত এতিয়া আবদ্ধ হৈ আছে বহু পৰিয়াল তামুলপুৰ মহকুমা প্ৰশাসনে ভাৰতীয় সেনা এছডিআৰএফ আৰু এনজিঅ'ৰ দলে এনেকৈ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে বগামতি দাউৰাঝাৰ ইকো টুৰিজম আৰু গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰ এনজিঅ'ৰ দলেও আৰম্ভ কৰিছে বানত আবদ্ধ লোকক উদ্ধাৰ অভিযান তামুলপুৰ মহকুমা প্ৰশাসনে ইতিমধ্যে স্থাপন কৰিছে 5টাকৈ আশ্ৰয় শিবিৰ 3000 লোকক উদ্ধাৰ কৰি ইতিমধ্যে অনা হৈছে আশ্ৰয় শিবিৰত একদম দ্ৰুতগতিত বাঢ়ি আছে বৰ্তমান গোৱাগুচি বৰবিল্লা চাপাতল তেতেলিগুৰি আধা অংশ পানীৰ বৰ্তমান ডুব যাই আছে এছডিআৰ আৰু আৰ্মিৰ আহি উদ্ধাৰ অভিযান চলি আছে কিন্তু এতিয়ালৈকে গোটেই অনা শেষ হোৱা নাই আনি আছে আৰু পানীটো দ্ৰুতগতিত বাঢ়ি আছে মানুহ মোটামুটি বহু হাজাৰেই হ'ব চাপাতল গোৱাগুচি বৰবিল্লা এইখিনিকে আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰঙাপাৰাৰ পৰা তেওঁ সম্বোধন কৰিছে ৰাইজক আমি পোনপটীয়া সম্প্ৰচাৰলৈ লৈ গৈছো লাখ টকা হস্পিটালত বিনামূলীয়া ট্ৰিটমেণ্টটো পাব অৰ্থাৎ ৰেচন কাৰ্ডখন দেখালে আমি বিনামূলীয়া ট্ৰিটমেণ্ট পাম 2 in 1 আগতে ৰেচন কাৰ্ড আছিল অকল চাউলৰ বাবে এতিয়া ৰেচন কাৰ্ড চাউলো হ'ব আৰু ৰেচন কাৰ্ড থকা মানুহে আয়ুষ্মান ভাৰতৰ কাৰ্ডো পাব কাৰ্ড কোনোবাই নাপালেও ৰেচন কাৰ্ড দেখালেও 5 লাখ টকাৰ ট্ৰিটমেণ্ট বিনামূলীয়াকৈ পাব আই মাতৃসকলৰ কাৰণে আমি আৰু এটা কাম কৰিব খুজিছো যিসকল মহিলা সেলফ হেল্প গ্ৰুপত আছে কিমান মহিলা সেলফ হেল্প গ্ৰুপত আছে হাত দাঙকচোন বা সবে আছে দেখোন 100% ঠিক আছে যিবিলাক মহিলা সেলফ হেল্প গ্ৰুপত আছে ইমান দিনে আমি গ্ৰুপত টকা দিছিলো গ্ৰুপৰ পৰা আমি বেংকৰ পৰা টকা লৈছিলো লোন ঘূৰাই দিছিলো এইবাৰ মই ভাবিছো যে গ্ৰুপৰ কামো চলি থাকক আৰু যিমান মহিলা আছে সকলোকে ঘৰত সৰু এটা কাম কৰিবৰ বাবেও আমি আপোনালোকক সহায় কৰিম আপোনালোকে সকলোৱে বেংক একাউণ্ট খুলিব জীৱিকা সখী বাইদেউবিলাকৰ লগত এখন ফৰ্ম পাব ফৰ্মত আপোনালোকে লিখিব লাগিব যে মই মৌ মাখিৰ কাম কৰিম কোনোবাই লিখিব মই মুৰ্গীৰ কাম কৰিম কোনোবাই ক'ব মই হাঁহৰ কাম কৰিম কোনোবাই ক'ব গৰুৰ কাম কৰিম আপোনালোকৰ বেংক একাউণ্টত মই 10 হাজাৰ টকা ডাইৰেক্টলি পঠাই দিম এটা গ্ৰুপৰ কাৰণে নহয় আপোনালোকৰ একাউণ্টত তাৰ পিছত আপোনালোকক পৰীক্ষা কৰিম যে 10,000 টকাটো হাজবেণ্ডক দি দিলে নে নিজৰ কামত লগালে যদি হাজবেণ্ডক দি দিলেতো পৰীক্ষা ফেল যদি আপোনালোকে পৰীক্ষাত পাছ কৰে তেতিয়া মই আকৌ নিজেও টকা দিম আৰু বেংকৰ পৰাও টকা আনি আপোনালোকক দি দিম যদি যিবিলাকে ফেল কৰিলে ইহঁতি ফেল হৈ যাব আৰু ঠিক আছে গতিকে আপোনালোকৰ আশীৰ্বাদত আমাৰ চৰকাৰখনে ভাল কাম কৰি গৈ থাকিব আপোনালোকে আমাক আশীৰ্বাদ কৰিব পুনৰ এবাৰ মই মাসকলক এটা অনুৰোধ কৰিম কোনো যাতে নিজৰ বাচ্চাক স্কুলত নপঢ়ুৱাকৈ নাথাকে আৰু এটা কথা যেনেকে মোৰো ওয়াইফ আছে ঘৰতো আমাৰ গিৰিয়েক ঘৈণীয়েকৰ কাজিয়া লাগে মোৰো লাগে আপোনালোকৰো লাগে লৰা ছোৱালীয়ে পঢ়াৰ সময়ত কাজিয়া নকৰিব আৰু কাজিয়া কৰিলে ঘৰৰ বাহিৰত গৈ কাজিয়া কৰিব যাতে লৰা ছোৱালীয়ে পঢ়ি থাকিব পাৰে হয়নে নহয় আমাৰো কাজিয়া লাগে মোৰো লাগে আপোনালোকৰ লাগে সবৰ লাগিবই কিন্তু লৰা ছোৱালী পঢ়াৰ থকা টাইমত মা বাবাই কাজিয়া কৰিলে এটা মনটো পঢ়াৰ পৰা নোহোৱা হৈ যায় সেইকাৰণে যোনে কাজিয়াটো আৰম্ভ নকৰক তাৰ মুখত হাত দি ক'ব ৰখ তাই শুই যাওক তাৰ পিছত কাজিয়া কৰিম এতিয়া নহ'ব হ'ব নহয় আৰু ময়ো আগতে যেতিয়া মোৰ ল'ৰা ছোৱালী থাকে মোৰ যেতিয়া কাজিয়া লাগে মই মোৰ ৱাইফক কওঁ যে 2 ঘণ্টা ৰখচোন ভাই ইহঁতি শুই যাওক তাৰ পিছত কাজিয়া কৰিম হয়নে তেতিয়া ল'ৰা ছোৱালীৰ পঢ়া শুনাত মন থাকে আৰু সিহঁতেও ভাল কৰি পঢ়িব যায় কিমান ভাল লাগিব ভাবকচোন সোনাবিল বাগিচাত যদি ডাক্তৰ ওলাই ইঞ্জিনিয়াৰ ওলাই টেটৰ শিক্ষক ওলাই নাৰ্ছ ওলাই আমাৰ মনবিলাক কিমান ভাল লাগিব আপোনালোক সকলোৱে চেষ্টা কৰিব পুনৰ এবাৰ আজি যে সোনাবিল বাগিচাত স্কুল হ'ল
স্কুলটোতো মই কৈছো ঠিক আছে 100খন স্কুল হ'ব, কিন্তু ক'ত হ'ব এইটোতো কোনেও নাজানে। এইটো কোনে কৰিছে? কৃষ্ণ কমল তাঁতী আৰু পল্লৱ লোচন দাস, তেওঁলোকৰ কাৰণে ইয়াতে আজি এই স্কুল হ'ব পাইছে। গতিকে তেওঁলোকক আপোনালোকে সদায় আশীৰ্বাদ কৰিব, যাতে আমি এনেকৈ আপোনালোকৰ কাৰণে সদায় কাম কৰি যাব পাৰো। বহুত বহুত ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম। আৰু সেয়া আমি ৰঙাপুৰৰ পৰা পোনপটীয়া সম্পৰ্ক News18 Network. ASTC হেৰুৱালে ঐতিহাসিক পল্টন বজাৰৰ ভূমি। গুৱাহাটী ৰেল ষ্টেচনৰ দ্বিতীয়খন প্ৰৱেশদ্বাৰ স্থাপন কৰাৰ উদ্দেশ্যৰে NF ৰেলৱেক ভূমি হস্তান্তৰ কৰিলে অসম ৰাজ্যিক পৰিবহণ বিভাগে। ইয়াকে লৈ বুধবাৰে ASTC আৰু NF ৰেলৱেৰ মাজত মুখ্যমন্ত্ৰীৰ উপস্থিতিত স্বাক্ষৰিত হয় বুজাবুজিৰ চুক্তি। অৱশ্যে ASTCয়ে 5 বিঘা ভূমি হেৰুৱালেও জালুকবাৰীত বিভাগটোৱে NF ৰেলৱেৰ পৰা লাভ কৰে 20 বিঘা মাটি, লগতে ভূমিৰ বিনিময়ত লাভ কৰিব 5,93 লাখ টকা। এই বুজাবুজিৰ চুক্তি স্বাক্ষৰিত কৰাৰ সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে গুৱাহাটী ৰেল ষ্টেচনৰ আধুনিকীকৰণৰ বাবে এই ব্যৱস্থা লোৱা হৈছে। অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াই মোক প্ৰতিশ্ৰুতি দিছিলে যে more than 700 crores গুৱাহাটী ৰেলৱে ষ্টেচনৰ আধুনিকৰণৰ কাৰণে ব্যৱহাৰ কৰা হ'ব আৰু ইট উইল বি এ নেক্সট জেনেৰেশ্যন ৰেলৱে ষ্টেচন, অৰ্থাৎ জাপানৰ যি ধৰণৰ ৰেলৱে ষ্টেচনসমূহ আছে সেই ধৰণৰ নেক্সট জেনেৰেশ্যন ৰেলৱে ষ্টেচন হিচাপে নিৰ্মাণ কৰা হ'ব। আৰু মই ভাবো যে ভাৰতৰ ভিতৰতে গুৱাহাটী ৰেলৱে ষ্টেচন এটা ইউনিক ৰেলৱে ষ্টেচন হিচাপে ৰূপান্তৰ হ'ব। গুৱাহাটী ষ্টেচনৰ দ্বিতীয় প্ৰৱেশদ্বাৰ নিৰ্মাণ হলে হ্ৰাস পাব মহানগৰীৰ যান-জঁটৰ সমস্যা। গুৱাহাটী ষ্টেচন জাপানৰ দৰে হ'ব বুলি প্ৰতিশ্ৰুতি দিয়ে ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে। আনহাতে গড়চুকৰ দৰে জালুকবাৰীত স্থাপন হ'ব নতুন ISBT। এই ISBTয়ে আদাবাৰীৰ বাছ আস্থানৰ বোজা হ্ৰাস কৰিব। পল্টন বজাৰৰ ভূমি হস্তান্তৰ হলেও ASTCৰ মুখ্য কাৰ্যালয় একে স্থানতে থাকিব। জালুকবাৰীৰ ফালে নতুনকৈ এটা ISBT বনোৱা, কাৰণ আদাবাৰীৰ যিটো বাছ ষ্টেণ্ড সি গুৱাহাটী মহানগৰীৰ মাজত সোমাই আছে। অকল এটা ISBT থকা কাৰণে আমি সকলো বাছ কেৱল মাত্ৰ এটা বাছ আস্থানৰ ওপৰতে নিৰ্ভৰ কৰিবলগীয়া হৈছিল আৰু পল্টন বজাৰক বাছ আস্থান হিচাপে ব্যৱহাৰ কৰাৰ সময় ইতিমধ্যে পাৰ হৈ গৈছিলে। So it was a win-win proposal for ASTC আৰু ৰেলৱে। ইফালে একেটা স্থানতে স্বাক্ষৰিত হ'ল আভ্যন্তৰীণ জলপৰিবহণ বিভাগ আৰু NRLৰ মাজত বুজাবুজি চুক্তি। এতিয়াৰে পৰা দ্বীপৰ সলনি 12 লাখ লিটাৰ ডিজেল প্ৰত্যক্ষভাৱে ক্ৰয় কৰিব ৰাজ্য চৰকাৰে। মোৰ দৃষ্টিত ইট ইজ এ ভেৰি বিগ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ যে একেলগে আমি নুমলীগড়ৰ পৰা 12 লাখ লিটাৰ আমি তেল কিনিম, পেমেণ্ট আমি নুমলীগড়ক কৰিম আৰু নুমলীগড় আমাৰে অৰ্গেনাইজেশ্যন, গতিকে আমি তাত পেমেণ্ট কৰিম, তাত লিকেজ নাথাকিব, দুৰ্নীতি নাথাকিব, কাৰণ নুমলীগড়ৰ পোৱা চেকৰ পৰা কোনেও সুধি ল'ব নোৱাৰিব যে মোৰ কমিশ্যনৰ অংকটো দিয়ক, সেইটো কেতিয়াও সম্ভৱ নহ'ব। উল্লেখযোগ্য যে অহা বৰ্ষৰ পৰাই আৰম্ভ কৰা হ'ব গুৱাহাটী ৰেল ষ্টেচনৰ দ্বিতীয়খন প্ৰৱেশদ্বাৰৰ কাম। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আয়তিৰ উৰুলি, পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ, এক অনন্য পৰিৱেশ। এয়া যোৰহাট বেজগাঁৱৰ নামঘৰ। বিয়াত বহিছে 14 যোৰা দৰা কইনা। এসময়ত নিজৰ প্ৰেমক পূৰ্ণতা দিবৰ বাবে আৰম্ভ কৰিছিল সংসাৰ। পিছে সামাজিকভাৱে বিবাহ সম্পন্ন হোৱা নাছিল এইসকল দৰা কইনাৰ। বেজগাঁওবাসী ৰাইজৰ সহযোগত আমি বিবাহ সম্পন্ন কৰিব পাৰিছোঁ। কিন্তু আমাৰ বিয়া হোৱা আজি 12 বছৰ হৈ গ'ল, কিন্তু আমাৰ সামাজিক নিয়ম যিখিনি কৰিবলৈ আছিলে সেইখিনি আমাৰ কৰা হোৱা নাছিলে। ৰাইজৰ সহযোগত আজি কৰিবলৈ সুবিধা পাইছোঁ, আমি বহুত ভাল লাগিছে। আমি কিছুমান ঘৰুৱা সমস্যাৰ কাৰণে থাকি যোৱা হৈছে, এতিয়া ৰাইজে যিটো পদক্ষেপ লৈছে আমাৰ বহুত ভাল লাগিছে আৰু অকলশৰে হোৱাতকৈ এনেকৈ হৈ বেছি ভাল লাগিছে। এইসকল দৰা কইনাৰ কোনোবাই যদি 20 বছৰৰ আগতে সংসাৰ আৰম্ভ কৰিছিল, কাৰোবাৰ আকৌ সংসাৰ আৰম্ভ কুমাৰ 13 चले ज्यादा अच्छी कमाई का वादा। कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड।
শিক্ষাই পৰম ধন একোজন বিদ্যাৰ্থী সমাজৰ ৰাজ্যৰ দেশৰ বিশ্বৰ ভৱিষ্যত মূল ঘৰখনৰ পিছতে বিদ্যাৰ মন্দিৰসমূহ সমাজ গঢ়াৰ মাপকাঠি শিক্ষিতৰ হাৰ বৃদ্ধি পালেহে দেশ আগুৱাব এই মহান উদ্দেশ্যক আগত ৰাখি সেৱা আগবঢ়োৱা প্ৰতিগৰাকীক সশ্ৰদ্ধা প্ৰণিপাত জনাই নিউজ 18 অসম নৰ্থ ইষ্টৰ ব্যতিক্ৰমধৰ্মী অনুষ্ঠান আমি চিনাকি কৰাৰ পণ লৈছো সেইসকলক যিসকল দেশৰ ভৱিষ্যত দ্ৰষ্টা সন্মানিত কৰিব খুজিছো সেইসমূহ বিদ্যাৰ মন্দিৰক য'ৰ পৰাই সমাজ গঢ়াৰ দীক্ষা লাভ কৰে প্ৰজন্মৰ পিছত Good afternoon to all present here. So I would like to start with a rhetorical proverb. Tell me and I forget, teach me and I remember, involve me and I learn by Benjamin Franklin. This insightful proverb perfectly encapsulates the essence of interactive learning provided by offline education. It emphasizes the importance of active involvement in the learning process. But how does offline education truly excel in this aspect? In offline education, students engage in hands-on activities, then group discussions and practical implications. They actively participate to solidify their understanding and retain knowledge for the long term. For an instance, imagine a physics class where students conduct experiments, observe results and draw conclusions. In this direct involvement with the topic, they use tools and apparatuses that helps them to grasp concepts and develop critical skills. Firstly, I would like to state that offline classes provide stimulating environment that incorporates both academic and practical components of learning. This holistic approach facilitates students on cognitive and skill development, as even the newly introduced NEP 2020 encourages on hands-on experiences and vocational training for learners to grasp their concepts and learn how to implement them in real-life scenarios. Secondly, offline classes foster a natural setting for interaction. Students can ask questions, solve tasks, and receive personalized feedback from their teachers. Thirdly, offline education offers dependability. It ensures consistent learning experiences without any technical glitches or disruptions, which may appear in online platforms. At last, I would like to end that students who attend online classes often face with the big challenge of time management, as online classes provide the advantage of self-paced learning, but this also makes the students lazy and they may succumb to the habit of procrastination. Whereas in offline platforms, we have a synchronized system of learning which enhances the punctual values among students to complete their assignments in timely manner. Thank you. Thank you, Samajit. After Samajit, our next on the list is Sumidas pursuing graduation. Sumidas is pursuing graduation, and Sumidas is speaking in favor of offline class. Thank you so much, Honorable Speaker. So, ma'am, when we speak about why offline mode of education is better and against the opposition placed before the House, I want to put forward 3 points. I put them not just for the proposition but everyone to think upon. Number one, it promotes interpersonal interactions. In the traditional educational setting, students can interact, they can ask questions, they can engage in discussions, and can also receive immediate feedbacks from the teachers. Second, it includes structured environment, which teaches students to very important aspects of life, discipline and time management. Moreover, in the presence of teacher, students remain more focused and they can pay more attention. Number three, offline education facilitates practical learning opportunities, which is really vital for certain fields of studies like agriculture, science, medical science, etc. Speaker, sir, ma'am, in the proceedings of 2021 4th International Summit on Humanities, Education and Social Sciences, it is stated that the effectiveness found among the students in the offline classes is pretty much based on the learning habits that they inculcated during the offline classes. It is also being said and also being stated that offline learning is more focused, less interrupted, more reliable, more interactive, and keeps students more attentive. The opposition may argue that online education offers greater flexibility and convenience, but it is important to note that the offline provides structure necessary for effective learning. Flexibility alone does not guarantee optimal educational outcomes. Furthermore, opponents may contend that it is more cost-effective. While online courses may have lower upfront costs, it requires reliable internet connection, access to technology, and potentially expenses for softwares and subscription. While online education certainly has its merit, but it cannot fully replicate offline education.
As we embrace technological advancement, let us not overlook the significant advantages that traditional classroom learning provides in shaping well-rounded individuals equipped for success in the real world. With this, I conclude my part. Thank you. Next on the debate is Jiba Tasin Ahmed, and Jiba is a class 11 student of humanities stream. Jiba is supporting online classes. Learning is not the activity of learners, but learning is the activity of learners themselves. Greetings, Honorable Speaker, sir, Madam Speaker. Let me present you with facts. India, the world's largest population at 140.73 crores of population, but 44.3% of our children do not receive education. 40% of girl children have not received an iota of education, and 88.7 million youth are not able to pursue further education. Why? Money, Honorable Speaker, sir. Money is the word. And this brings me to my first argument. Online classes are the most comprehensive learning education and learning method, and when complementing it is the Indian poverty. My honorable proposition bench gives how on laptops and online modes are not available to the rural segment, but let me present you with another fact. In 2019-2020, India spent 6% of its GDP, that is $88 billion in the education. And what are the results? We, after 75 years of independence, sat at just 77% of literacy rate. But Honorable Speakers and Madam Speaker, with just $15 billion, we can provide online education to each and every segment. Can you see the difference, Honorable Speaker, sir? And let me present you with my second argument. Each and every individual is distinct with their own capabilities, and online education helps with these. Rather than offline education, when in online we can get PDFs, podcasts, learning, ebooks, etc., and what not. And let me present you that it is online education that can help us to provide with active learning rather than passive learnings. And my opposition bench talks about how we are reducing and replacing teachers, but I tell you that online education helps us to produce efficient educators rather than replacing educators. With this, I rest my case, but not my cause. Thank you. আৰু সেয়া ইতিমধ্যে অনলাইন নে অফলাইন তাৰ ওপৰত তেওঁলোকৰ তৰ্ক প্ৰতিযোগিতাৰ পোনপটীয়া সম্প্ৰচাৰ নেটফ্ৰীৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। নিউজ 18ৰ ব্যতিক্ৰম ধৰ্মী এক অনুষ্ঠান, শৈক্ষিক অনুষ্ঠান প্ৰতিষ্ঠানক স্বীকৃতিৰ এয়া এক বিশেষ অনুষ্ঠান। বানে ধোৱা গোৱালপাৰা চহৰখনো দেখুৱাবলৈ লৈছোঁ আপোনাক। কেইবাদিন ধৰি নেৰানেপেৰা বৰষুণ হৈ আছে গোৱালপাৰা চহৰতো, আৰু গোৱালপাৰা জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ দৃশ্য আপোনাক দেখুৱাবলৈ লৈছোঁ। কাৰ্যালয়ৰ চৌহদত থকা বাহনসমূহ এতিয়া এনেকৈ পানীৰ তলত পৰিছে। চৌহদৰ ভিতৰত এতিয়া একাঠো পৰ্যন্ত পানী। কেইবাদিন ধৰি হৈ থকা বৰষুণৰ ফলত পৰিবহণ বিষয়াৰ কাৰ্যালয় এই দৃশ্য দেখিবলৈ পোৱা গৈছে। কাৰ্যালয়লৈ অহা যোৱা কৰাৰ বাবে কৰ্মচাৰীসকলৰ লগতে সাধাৰণ ৰাইজৰ বাবে অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। কেৱল কাৰ্যালয়তে নহয়, ইয়াৰ আশে পাশে থকা এলেকাসমূহো এতিয়া পানীৰ তলত। আৰু এই বিষয়ে আমাক অধিক জনাব আমাৰ গোৱালপাৰা সাংবাদিক ৰিংকু দাসে, আৰু মই বিদায় লৈছোঁ আফটাৰনুন এক্সপ্ৰেছৰ পৰা। নমস্কাৰ। হয়, আজি কিছুদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত গোৱালপাৰা চহৰৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে যি কৃত্ৰিম বান। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ মাজমজিয়াৰ যি জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত। এই জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত এতিয়া সাগৰ সদৃশ দৃশ্য পৰিণত হৈছে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম। যোনপিনে দেখে অকল পানী আৰু পানী ক'ব লাগিব, কিয়নো ড্ৰেইনিং ছিষ্টেম নথকাৰ বাবে দেখা গৈছে এনেধৰণৰ যি জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত অহা যোৱা কৰাৰ লগতে ইয়াত দেখা গৈছে ইয়াৰ যি চৌদিশে কেৱল পানী আৰু পানী, আৰু ইয়াৰ বাহনসমূহ দেখা গৈছে এনেধৰণৰ যি পানীৰ তলত বুৰ গৈ আছে। মোৰ লগত কিছু ইয়াত লোক আছে, কথা পাতিব বিচাৰে। দাদা, কেনেকুৱা পানী, কেতিয়াৰ পৰা পানী হৈছে? দাদা, প্ৰত্যেক বছৰে আমাৰ ইয়াত পুৱাত বানপানী হৈ থাকে, কিন্তু কৃত্ৰিম বানপানী আজি এইবেলি বহুত বেছি হৈছে, কিন্তু মানুহ জাহাজকো বহুত কষ্ট হৈ গৈছে। মানে ড্ৰেইনিং ছিষ্টেমৰ কাৰণে ড্ৰেইনিং ছিষ্টেমৰ কাৰণত হয়। সেইটো মানে পাহাৰ যে আছে, পাহাৰৰ পৰা পানীটো
ঘূৰি আহি ইয়াতে মানে ডুবি যায় আৰু কি ড্ৰেইন নাই নেকি ইয়াতে ড্ৰেইন আছে দুটা ড্ৰেইন আছে কিন্তু সৰু ড্ৰেইন না এইবিলাক মানে পানী কম আহে আৰু কি খুবেই অসুবিধা হৈ আছে ৰাইজৰ আৰু কি কাৰ্যালয়ত মানুহ সোমাই আছে 2-4জন কৰি সোমাই আছে আৰু কি সেইটোৱে আৰু কি মানে এজাক বৰষুণ আহিলে এনেকুৱা পানী হয় না প্ৰত্যেক বছৰে হয় আজি বুলি নহয় আজি প্ৰত্যেক বছৰে হয় মানে অলপ অসুবিধা হয় মানুহ ৰাইজৰ নিশ্চয় ক'ব লাগিব নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ পৰা দেখুৱাই আছোঁ কিয়নো এজাক বৰষুণতে দেখা যায় এনেধৰণৰ যি জিলা পৰিবহণ বিভাগৰ কাৰ্যালয় চৌদিশে কেৱল পানী আৰু পানী ইয়াত দেখা গৈছে যে কৰ্মচাৰীসকল অহা যোৱাৰ ক্ষেত্ৰত কিন্তু খুবেই অসুবিধাৰ সন্মুখীন হৈ আছে আৰু কৰ্মচাৰী আছে তাৰ অসুবিধা কেনেকুৱা হৈ আছে আমাৰ গোৱালপাৰা দ্বিতীয় অফিচত যাতায়াত কানেকশ্যনৰ বাবে বহুত অসুবিধা হৈ আছে নালা নৰ্দমাখিনি ব্লক হৈ গৈছে যাৰ ফলত আমি বিশেষ অসুবিধাৰ ফলত মানে উপভোগ কৰি আছোঁ আমাৰ দ্বিতীয় অফিচত যিখিনি কৰ্মচাৰী আছে মান্যৱৰসকলে তেওঁলোকে অশেষ কষ্ট মানে ভুগিও অফিচলৈ মানে ৰজে আহি আছে এইখিনি মই ক'ব লগা আছে